নিসংগতাৰ সংলাপ কথা নিৰ্মালী বৰা আবৃত্তিকাৰ সপোন বাস্তৱ নিসংগতাৰ সংলাপ আকাশখন গোমা হ'লেই তোমালৈ মনত পৰে গাভৰু পথাৰখনৰ দৰে অভিমানত কঁপি উঠে মোৰ ওঠ অপেক্ষাৰ কিমান কৰিম হৃদয়ত নপ্ৰভাত সূচনাকাৰী তেজকুৰা বেলিটোৰ বাবে বুকুৰ পিঞ্জৰাৰ অশান্ত পক্ষীও আঙুলিৰ মূৰত সঘনাই দিনবোৰ লিখে নিশাটো গভীৰ হ'লেই তোমাক বৰকৈ অনুভৱ কৰোঁ চকুৰ কোণত জিলিকে বৰষুণৰ টোপাল তিতি উঠে গাৰুৰ হালধীয়া কিলিপ সেমেকি উঠে মনৰ আয়তন নিদ্ৰাহীনতাত নিশেষ হৈ যোৱা নিশাৰ আন্ধাৰবোৰক সুধিলে তোমাক ক'ব মোৰ কথা হৃদয়ৰ প্ৰাচীন গুহাত কঁপি উঠা কঁপনিবোৰে হিচাপ দিব তোমাক মোৰ নিৰ্বাক সমনীয়াবোৰ সুধিবাচোন সিহঁতক ধুমুহাৰ মুকুট পিন্ধি কিমান বাৰ যে বদলিছোঁ ৰ'দ বদলিছোঁ বৰষুণ তোমাৰ বাবে কেৱল